মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই প্ৰথম শ্ৰেণীৰ একেবাৰে ওৱান ক্লাছৰ কাৰণে, প্ৰথম মানৰ কাৰণে মই ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে কিছুমান অভিভাৱক অভিভাৱিকাসকলে ল'ৰা ছোৱালীক মানে মোবাইলৰ যোগেদি যাতে তেওঁলোকক শুদ্ধ পাঠদান দিব পাৰে, মানে মোবাইলটো নিজে হাতত লৈ নিজেই ল'ৰা ছোৱালীজনক মানে নিজৰ বাচ্চাটোক ওচৰত বহাই লৈ কেনেকৈ ধুনীয়াকৈ মানে স্বৰচিহ্নখিনি শিকাই বানান কৰিবলৈ সুবিধা কৰি দিয়ে, তাৰ বাবে মই তেওঁলোকৰ উপযুক্ত উপযোগী হোৱাকৈ এটা ক্লাছ প্ৰস্তুত কৰিছোঁ। আজি মই সেই ক্লাছটো এই তেনেকুৱা অভিভাৱকসকলৰ সুবিধাৰ কাৰণে মই ক্লাছটো আৰম্ভ কৰিছোঁ। মই আশা কৰোঁ যাতে প্ৰত্যেক গাৰ্জেনে নিজৰ সৰু সৰু কণ কণ ল'ৰা ছোৱালীক অংকুৰ মুকুল কিম্বা ওৱান টু থ্ৰী, মই বহুত দেখিছোঁ এনেকুৱা ফ'ৰ ফাইভ ক্লাছৰো বহুত ল'ৰা ছোৱালীয়ে স্বৰচিহ্ন চিনি নাপায়, আকাৰ ইকাৰ উকাৰ দীৰ্ঘিকাৰ এইবিলাক চিনি নাপায়। গতিকে তেওঁলোকেও যাতে মোৰ ক্লাছটো খুব ধুনীয়াকৈ উপভোগ কৰে আৰু ভালকৈ মানে এই ক্লাছ যোগে যাতে তেওঁলোকে স্বৰচিহ্নখিনি ধুনীয়াকৈ শিকি লয়, তাৰ বাবে মই আশা ৰাখিলোঁ। এতিয়া মই দেখুৱাই দিছোঁ ইয়াত স্বৰচিহ্ন অ আখৰটো যিটো আছে, অ আখৰৰ কোনো চিহ্ন নাই, তেনেকুৱা আৰ পৰা আৰম্ভ হৈছে আ অ আ ই, এইটো ই, এইটো অলপ দীঘল আকাৰ আ চৰাইয়া, আমি যাক চৰাইয়া মানে আকাৰ, আকাৰৰ লগত আমি যেতিয়া ক যোগ আ যেতিয়া ক'ম ক যোগ আ মানে কত আকাৰ কা, ক যোগ আ কত আকাৰ কা, ইয়াৰ পৰা বানান কৰিব পাৰোঁ কত আকাৰ কা গ বৰ্কীয় জ কাগজ। ঠিক তেনেকৈ হ্ৰস্বই হ্ৰস্বই, হ্ৰস্ব মানে হ'ল সৰু, ই আখৰটোৰ নাম হ'ল ই মানে সৰু এটা ই, তাক সৰুকৈ ক'ব লাগে চমুকৈ ক'ব লাগে, সেইকাৰণে কোৱা হয় ৰসই। ৰসই মানে হ'ল ৰসইৰ পৰা ই কাৰ, ক যোগ ৰসই সমান সমান ক ত্ৰিশিকাৰ কি, ক ত্ৰিশিকাৰ কি, ৰসইকাৰ ক ত্ৰিশিকাৰ কি, মানে আমি ইমানটো বকাই নকৈ ক ত্ৰিশিকাৰ কি কৈ দিওঁ, ক ত্ৰিশিকাৰ কি তত আকাৰ তা প কিতাপ, এইটো দন্তীয়া ত মানে একচুৱেলি ত ত পাতলাকে ক'ব লাগে ত, আৰু এই তলত লগে লগে আছে ত, এইটো ক'ব লাগে ত। গতিকে আমি কথাবিলাক কওঁতে ল'ৰা ছোৱালীক ধুনীয়াকৈ কোনটো আখৰক কি উচ্চাৰণ কৰি ক'ব লাগে ধুনীয়াকৈ শিকাই দিলে, আৰু এই মোবাইলৰ যোগেদি বা মোৰ এই ক্লাছ যোগেদি যদি ল'ৰা ছোৱালীক শিকোৱা হয়, মই ভাবোঁ এইটো ক্লাছৰ পৰাই ল'ৰা ছোৱালীয়ে বানান শিকি যাব। আখৰ চিনাকি হোৱাৰ পিছত এই স্বৰচিহ্নখিনি আকাৰ ইকাৰখিনি শিকাৰ পিছত তেওঁলোকে ধুনীয়াকৈ পঢ়িব পাৰিব। ই ই কাৰ, ক যোগ ই, ক ত্ৰিশিকাৰ কি, ক ত্ৰিশিকাৰ কি ততাকাৰ তা প কিতাপ। দীৰ্ঘই, এইটো কোৱা হয় দীৰ্ঘই, ই এইটো সৰুই এইটো ডাঙৰ ই মানে দীৰ্ঘই, অলপ দীৰ্ঘকৈ টানিব লাগে দীৰ্ঘই, গতিকে দীৰ্ঘিকাৰ দীৰ্ঘিকাৰ, ক যোগ দীৰ্ঘই সমান সমান ক দীৰ্ঘিকাৰ কি, ক দীৰ্ঘিকাৰ কি মানে ক দীৰ্ঘিকাৰ কি, দীৰ্ঘিকাৰ কি নকৈ আমি ক দীৰ্ঘিকাৰ কি, ক দীৰ্ঘিকাৰ কি আমি ডাইৰেক্ট কৈ দিওঁ, ক দীৰ্ঘিকাৰ কি, ইয়াৰ পৰা হ'ব এটা শব্দ কিট। হ্ৰস্বউ উ মানে হ্ৰস্ব, এইটো হ্ৰস্বউ সৰুকৈ চমুকৈ কোৱা হয় হ্ৰস্বউ ৰুচুকাৰ, আমি যাক ৰস্বউকাৰ ৰুচুকাৰ এনেকৈ আমি কওঁ ৰুচুকাৰ, ৰসুৰ পৰা হ'ল ৰুচুকাৰ, ক যোগ ৰস্বউ কত ৰুচুকাৰ কু, ক যোগ ৰুচুকাৰ কত ৰুচুকাৰ কু, ইয়াৰ পৰা আমি বানান কৰিব পাৰোঁ কুমাৰ, কত ৰুচুকাৰ কু মত আকাৰ মা ৰ কুমাৰ, এইটো বৰেৰ নকৈ ডাইৰেক্ট আমি ৰ ক'লেও ধুনীয়া হ'ব। তাৰপিছত আছে দীৰ্ঘও, এইটো ৰসৌ এইটো দীৰ্ঘও, এইটো ৰস্ব মানে কম সৰু, এইটো দীৰ্ঘ মানে অলপ ডাঙৰ অলপ দীঘল, দীৰ্ঘও ইয়াৰ পৰা হয় দীৰ্ঘকাৰ, দীৰ্ঘকাৰ মানে দীৰ্ঘকাৰ, ক যোগ দীৰ্ঘও ক দীৰ্ঘকাৰ কু কুজা, কুজা বানানটোক আমি এনেকৈ কুজা মানে একেবাৰে কু, এইটো একেবাৰে সৰু আৰু একেবাৰে মানে যদিও দীৰ্ঘও কিন্তু এইটো কোৱা হয় একেবাৰে চমুকে কু এনেকৈ। তাৰপিছত ৰি, ৰিৰ পৰা হয় ৰিকাৰ, ৰিৰ পৰা হয় ৰিকাৰ, ক যোগ ৰি সমান সমান ক ত্ৰিকাৰ ক্ৰি, ক ৰিকাৰ ক্ৰি বা ক ত্ৰিকাৰ ক্ৰি, ক ত্ৰি মানে ক ৰিকাৰটো হ'লে ক ত্ৰিকাৰ ক্ৰি এনেকৈ ক'ব লাগে ক্ৰি, কৃষক কৃষক মানে খেতিয়ক। আচ্ছা এ, এৰ পৰা হ'ব একাৰ, ক যোগ এ কত একাৰ কে মানে ক যোগ এ কত একাৰ কে, কেঁচা বস্তু এটা
পকা নহলে কেঁচা হলে আমি তাক বানানটো এনেকে করিম কেঁচা কত একারকে প্রথম শতকার সা কেঁচা ওই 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 ঐকার ক যুগ ওই কত ঐকার কই কইকেই কইকেই।